নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকে বিএসসি মেডিকেল টেকন'লজিৰ CEE এক্সামটো দিলা। আশা কৰোঁ তোমালোকৰ এক্সামটো ভালেই হৈছে। এই ভিডিঅ'টোত মই এক্সপেক্টেড কাট অফ আলোচনা কৰিম। এই কাট অফখিনি কোনো অফিচিয়েল ন'টিচ অহা নাই এতিয়ালৈকে। মই যোৱাবাৰৰ কাট অফৰ লগত মিলাই পেলাই ভিডিঅ'টো বনাইছোঁ। হয়তো কিছুমান ৰেংক আগা পিছা হ'ব পাৰে। ইয়াত মই বিএসসি মেডিকেল টেকন'লজিৰ গভৰ্ণমেণ্ট কলেজৰ কাট অফ আলোচনা কৰিম। ইয়াত তোমালোকৰ বিএসসি আৰু ডিপ্ল'মাৰ দুয়োটাৰে কাট অফ বেলেগ বেলেগ যাব। বিএসসিৰ অলপ কাট অফটো বেছি থাকিব, ডিপ্ল'মাৰ অলপ কম থাকিব। তেনেদৰে গভৰ্ণমেণ্টৰ অলপ কাট অফটো বেছি থাকিব আৰু প্ৰাইভেটৰ অলপ কাট অফটো কম থাকিব। প্ৰথমতেই কথা এটা কৈ থওঁ তোমালোকক, এই কথাটো মই আগৰ ভিডিঅ'বোৰতো কৈছোঁ, তোমালোকৰ ছিলেকশ্যন তোমালোকৰ নম্বৰৰ ওপৰত নহয়, যিমান নম্বৰ পাইছা তাৰ ওপৰত নহয়, তোমালোকৰ ৰেংকৰ ওপৰতহে হ'ব। গতিকে এতিয়া তোমালোকৰ কেটেগৰি ৱাইজ কাট অফ আৰু ৰেংক কিমান ৰেংকলৈকে তোমালোকক মাতিব পাৰে, এক্সপেক্টেড হয় অফিচিয়েল নহয়, আলোচনা কৰিম। প্ৰথমতে জেনেৰেল আৰু UR কেটেগৰীৰ বাবে তোমালোকৰ ৰেংক 1-250ৰ ভিতৰত যাব পাৰে কাট অফ, আৰু 1-250 কাট অফৰ ভিতৰত থাকিবৰ বাবে তোমালোকে 65+ মাৰ্কছ পাব লাগিব 1-250 ৰেংকৰ ভিতৰত থাকিবৰ বাবে। আৰু EWSৰ বাবেও 275 মান ৰেংকলৈ তোমালোকৰ কাট অফ যাব পাৰে, আৰু EWSৰ বাবেও একেই হ'ব জেনেৰেলৰ দৰে, 65 বা 63+ তোমালোকে মাৰ্কছ পাব লাগিব। আৰু OBCৰ বাবে 1-700 ৰেংকৰ ভিতৰত তোমালোকে থাকিব লাগিব, কাট অফ 1-700 ৰেংকৰ ভিতৰত যাব পাৰে। তোমালোকে 1-700 ৰেংকৰ ভিতৰত থাকিবৰ বাবে 50+ মাৰ্কছ পাব লাগিবই। এইবাৰ যিহেতু অলপ পেপাৰখন টান আহিছে, সেইকাৰণে মই কাট অফ পেপাৰখনৰ অনুযায়ী লৈছোঁ। SC বাবে 1-800 ৰেংকলৈ যাব পাৰে, আৰু 1-800 ৰেংকৰ ভিতৰত থাকিবৰ বাবে 43+ মাৰ্কছ পাব লাগিব। আৰু STPৰ বাবে 1-750 ৰেংকলৈ যাব পাৰে, আৰু 1-750 ৰেংকৰ ভিতৰত থাকিবৰ বাবে 45+ মাৰ্কছ পাব লাগিব। আৰু ST হিলছৰ বাবে 1-1700 ৰেংকলৈ যাব পাৰে, আৰু 1-1700 ৰেংকৰ ভিতৰত থাকিবৰ বাবে 10-20 মাৰ্কছ তোমালোকে পাব লাগিব। আৰু ভিডিঅ'টো শেষত আৰু এবাৰ কৈ দিওঁ তোমালোকক, এইখন কোনো অফিচিয়েল ন'টিচ নহয়, ইয়াৰ ৰেংক আৰু মাৰ্কছবোৰ অলপ আগা পিছা হ'ব পাৰে। মই তোমালোকক এক্সপেক্টেড এটা কাট অফ বুজাই দিবলৈ যত্ন কৰিলোঁ। আৰু তোমালোকৰ আজি এক্সামটো কেনেকুৱা হ'ল, আৰু এক্সামৰ কুৱেশ্যনবোৰ কেনেকুৱা আহিছিল, হাৰ্ড আহিছিল নে মডাৰেট আহিছিল নে অলপ ইজি আহিছিল, কমেণ্ট ছেকশ্যনত লিখি দিবা। আজিৰ ভিডিঅ'টো ইমানেই, আকৌ বেলেগ এটা ভিডিঅ'ত লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।